এইটো মোৰ ছাগলী গঁৰাল, নিজে বনাইছোঁ। এইটো তামোল গছ, এইটো চেয়া গছ, আৰু ইয়াত কাঠৰ তক্তা দিছোঁ। পেলনীয়া ফমা কাঠ আছে, তক্তাবিলাক অলপ সৰু সৰুকৈ দিব লাগে এইটো চাইজত, তেতিয়া ভাল হয়। এইবিলাক কিছুমান বহল বহল আছে। এইটো বেৰা দিছোঁ, বেৰ সম্পূৰ্ণ হোৱাগৈ নাই, আৰু দুই এদিনৰ কাম বাকী আছে। গৈ এইটো কাষত এটা পুখুৰী, এইটো পুৰণা গঁৰাল সৰু হ'ল। এনেকৈ ছাগলী গঁৰালটো বনালে ভাল হয়, বেৰবিলাক এনেকৈ দিছোঁ। তাৰপিছত ইয়াত তিনিবাৰ একোখন কৰি দিম গৈছে চাৰিজনটো। তাৰপিছত গ্ৰীণ হাউচ নহ'লে আঁঠুৱাটো দিম, নেট ছিষ্টেম কৰিম ঠাণ্ডা নাপাবলৈ, প্লাছ আপোনাৰ গৰম দিনত মহে নাখাবলৈ। ফ্ৰণ্টত এইটো ষ্টেপটো দিম, এইটো মানে ইয়াৰ পৰা এনেকৈ কৰি দিছোঁ যাতে ইয়াত কাম বাকী আছে, ষ্টেপৰ কাম এইফালৰ পৰা দীঘলৈ গৈ থাকিব। গঁৰালটো মোটামুটি আপোনাৰ বাঁহ কাঠবিলাক সব নিজৰে, হাজিৰা এজনৰ লগাই আপোনাৰ কাঠ ফালোঁতে আৰু টিমবাট কিনোতে 13,000 টকা খৰচ হ'ল। আৰু যদি বাঁহ চাহ কিনিব লগা হয়, এইবোৰ গছ তামোল গছ চেয়া গছ কিনিব লগা হয়, তেতিয়া খৰচাটো বাঢ়িব, 13,000 টকাত উঠি উঠি গৈছে গঁৰাল। ইয়াত অকল টিংপাত, গজাল, তাঁৰ আৰু কাঠফলা পইচাটোহে দিব লগা হৈছে। এইটো তলৰ পৰা এনেকৈ বল্টো ছিষ্টেম কৰি দিছোঁ, এইটো তলত ফ্ল'ৰ কৰি দিয়া হ'ব। এইবিলাক এইবোৰ শাল কাঠ, নাহাৰু কাঠ, ইউক্লিপ্টাছ আছে। কাষতে এইটো গৰু গোহালি, এইটো জেওৰাৰ ভিতৰত নেপিয়াৰ লগাই থৈছোঁ। আৰু আছে বেলেগ জেগাত নেপিয়াৰ আছে, এইটো এনেই গঁৰাল কাষতে লগাইছোঁ। টিংপাতটো এনেকৈ বান্ধি দিছোঁ টায়াৰে ফুটা কৰি, তাৰ লগত টিংপাতে ফুটা কৰি টায়াৰ লগাই লগাই এনেকৈ বান্ধি দিলে আপোনাৰ 8-10 বছৰলৈকে চিন্তা নাই আৰু। বাঁহটো তেতিয়া বৰষুণ দিলে নপচে, নহ'লে কামি কৰিলে মানে 2-3 বছৰ মূৰে বদলি কৰি থাকিব লগা হয়। গঁৰালৰ ছিষ্টেম এইটোৱে আৰু। ইয়াত সম্পূৰ্ণ হ'লে আকৌ এটা ভিডিঅ' দিম, বৰ্তমান এনেই আৰু বনাই থকা দেখাইছোঁ। এইটো চেয়া গছৰ,